মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে কেডিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ তোমালোকক কোৱাৰ ধৰণে মই তোমালোকলৈ আজি লৈ আহিছোঁ সাধাৰণ জ্ঞানৰ কেইটামান প্ৰশ্ন অসম জি কেৰ অসমৰ সাধাৰণ জ্ঞানৰ মই পঁয়ত্ৰিছটা প্ৰশ্ন আজি তোমালোকৰ লগত আলোচনা কৰিম তোমালোকে এই প্ৰশ্নসমূহ শিকি থবা মনত ৰাখিবা আৰু এইখিনি লৈ আমি বিদ্যালয়ত আলোচনাও কৰিম আৰু তোমালোকৰ আলোচনা কৰাৰ সময়ত যিসকলে এই প্ৰশ্নসমূহৰ বেছি সংখ্যক প্ৰশ্নৰ উত্তৰ শুদ্ধকৈ দিব পাৰিব তেওঁলোকৰ পুৰস্কাৰৰ ব্যৱস্থা কৰা হ'ব ছাত্ৰ ছাত্ৰীসকল প্ৰথম প্ৰশ্নটো হ'ল অসমৰ প্ৰথম ৰাজ্যপালৰ নাম কি আছিল অসমৰ প্ৰথম ৰাজ্যপালৰ নাম কি আছিল ছাত্ৰ ছাত্ৰীসকল ছাত্ৰ ছাত্ৰীসকল চাবা এক নম্বৰ প্ৰশ্নটো অসমৰ প্ৰথম ৰাজ্যপালৰ নাম কি আছিল বুলি দিয়া আছে আৰু আমি অসমৰ প্ৰথম ৰাজ্যপালৰ নাম লিখিব লাগিব ছাৰ চালেহ মহম্মদ আকবৰ হাইদৰী দুই নম্বৰ প্ৰশ্ন অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি কোন আছিল অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা তিনি নম্বৰ প্ৰশ্ন অসমৰ প্ৰাচীন নাম কি আছিল অসমৰ প্ৰাচীন নাম প্ৰাগজ্যোতিষপুৰ আছিল চাৰি নম্বৰ প্ৰশ্ন অসমত তেল শোধানগৰ কেইটা আছে অসমত অইল ৰিফাইনাৰী কেইটা আছে উত্তৰ চাৰিটা যথা ক্ৰমে ডিগবৈ নুমলীগড় গুৱাহাটী আৰু বঙাইগাঁও গুৱাহাটীটো আছে নুনমাটিত বঙাইগাঁওটো ক'ত আছে ঢালি গাঁৱত আছে ঠিক সেইদৰে পাঁচ নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম কথাছবিখনৰ নাম কি উত্তৰটো হ'ব জয়মতী ছয় নম্বৰ প্ৰশ্ন মই ইয়াৰ লগতে সংগতি ৰাখি ৰাখিছোঁ অসমৰ প্ৰথম কথাছবিখন কোনে পৰিচালনা কৰিছিল ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলাই সাত নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম ইংৰাজী বাতৰি কাকত কাকতৰ নাম কি বা অসমৰ প্ৰথম ইংৰাজী বাতৰি কাকতখনৰ নাম কি টাইমছ অৱ ইন অসম তাৰমানে ইংৰাজীত ক'বলৈ হ'লে টাইমছ অৱ আসাম আঠ নম্বৰ প্ৰশ্ন সাহিত্য অকাডেমী বঁটা পোৱা প্ৰথম অসমীয়া গ্ৰন্থখনৰ নাম কি উত্তৰ বনফুল ন নম্বৰ অসমৰ প্ৰথম চিনেমা ষ্টুডিঅ' ক'ত আৰু নামটো কি অসমৰ প্ৰথম চিনেমা ষ্টুডিঅ' গুৱাহাটীৰ কাহিলীপাৰাত নামটো হ'ল জ্যোতি চিত্ৰবন ছাত্ৰ ছাত্ৰীসকল দহ নম্বৰ প্ৰশ্নটো আছে অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল ডক্টৰ ছৰি বসন্ত দাস ছাত্ৰ ছাত্ৰীসকল উত্তৰটো হ'ব বসন্ত দাস এতিয়া এঘাৰ নম্বৰ প্ৰশ্নৰ অসম বিধানসভাৰ বৰ্তমান অধ্যক্ষ কোন শ্ৰীযুত বিশ্বজিত দৈমাৰী ছাত্ৰ ছাত্ৰীসকল অসম বিধানসভাৰ বৰ্তমান অধ্যক্ষ কোন শ্ৰীযুত বিশ্বজিত দৈমাৰী অসমীয়া সাহিত্যত উপন্যাস সম্ৰাট বুলি কোন জনাজাত উত্তৰটো হ'ব ৰজনীকান্ত বৰদলৈ তেৰ নম্বৰ প্ৰশ্ন অসমৰ কলাগুৰু বুলি কাক কোৱা হয় অসমৰ কলাগুৰু বুলি বিষ্ণুপ্ৰসাদ ৰাভাক কোৱা হয় তোমালোকে জানা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা বুলি আমি জানো অসমৰ বিপ্লৱী কবি কোন বা অসমৰ বিপ্লৱী কবি বুলি কোন জনাজাত প্ৰসন্নলাল চৌধুৰী ছাত্ৰ ছাত্ৰীসকল পোন্ধৰ নম্বৰ প্ৰশ্নটো আছে দেশভক্ত বুলি কোন জনাজাত দেশভক্ত বুলি তৰুণৰাম ফুকন জনাজাত অসম গৌৰৱ বুলি কোন জনাজাত উত্তৰ হেম বৰুৱা ছাত্ৰ ছাত্ৰীসকল সোতৰ নম্বৰ প্ৰশ্ন অসমৰ অগ্নিকবি কোন কমলাকান্ত ভট্টাচাৰ্য ছাত্ৰ ছাত্ৰীসকল অসমৰ অগ্নিকবি কোন কমলাকান্ত ভট্টাচাৰ্য অসম কেশৰী কোন ওঠৰ নম্বৰ প্ৰশ্ন আম্বিকাগিৰি ৰায়চৌধুৰী অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰী অসমৰ জা সংগীত সূৰ্য কোন আছিল উত্তৰ ডক্টৰ ভূপেন হাজৰিকা বিশ নম্বৰ প্ৰশ্ন অসমৰ প্ৰাচ্য পণ্ডিত কোন আছিল অসমৰ প্ৰাচ্য পণ্ডিত আছিল কৃষ্ণ কান্দকান্ত সন্দিকৈ একৈছ নম্বৰ প্ৰশ্ন অসমীয়া বিহু নৃত্যক প্ৰথম ৰাজহুৱা মঞ্চত কোনে অৱতীৰ্ণ কৰাইছিল নামটো হ'ল ৰাধা গোবিন্দ বৰুৱা অসমীয়া বিহু নৃত্যক প্ৰথম ৰাজহুৱা মঞ্চত কোনে অৱতীৰ্ণ কৰাইছিল ৰাধা গোবিন্দ বৰুৱাই বাইছ নম্বৰ প্ৰশ্ন অসমত প্ৰথম কুইজ প্ৰতিযোগিতা ক'ত হৈছিল অসমত প্ৰথম কুইজ প্ৰতিযোগিতা গুৱাহাটীৰ কটন কলেজত হৈছিল আৰু কেতিয়া হৈছিল ঊনৈছশ পয়ষষ্ঠি চনত পঁচিছ নম্বৰ প্ৰশ্ন গুৱাহাটীৰ প্ৰথম চিনেমা হলটোৰ নাম কি ছাত্ৰ ছাত্ৰীসকল গুৱাহাটীৰ প্ৰথম চিনেমা হলটোৰ নাম কেলভিন ছাব্বিছ নম্বৰ প্ৰশ্ন প্ৰাপ্তবয়স্কৰ বাবে অসমীয়া চিনেমাখন প্ৰথম অসমীয়া চিনেমাখনৰ নাম কি প্ৰাপ্তবয়স্কৰ বাবে অসমীয়া প্ৰথম চিনেমাখনৰ নাম মৰিচিকা ছাত্ৰ ছাত্ৰীসকল সাতাইছ নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম বেৰিষ্টাৰ কোন আছিল অসমৰ প্ৰথম বেৰিষ্টাৰজনৰ নাম আনন্দৰাম বৰুৱা তোমালোকৰ পাঠ্যপুথিত পাইছা তেখেতৰ বিষয়ে আঠাইছ নম্বৰ প্ৰশ্ন অসমীয়া প্ৰথম ৰাজ্যপাল কোন আছিল ছাত্ৰ ছাত্ৰীসকল এক নম্বৰ প্ৰশ্নটো আছিল অসমৰ প্ৰথম ৰাজ্যপাল আৰু এইটো প্ৰশ্ন হ'ল অসমীয়া প্ৰথম ৰাজ্যপাল কোন আছিল বিষ্ণুৰাম মেধি ছাত্ৰ ছাত্ৰীসকল ঊনত্ৰিছ নম্বৰ প্ৰশ্নটো অসমৰ প্ৰথম কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সদস্য কোন আছিল সুৰেন্দ্ৰ নাথ বুঢ়াগোহাঁই ছাত্ৰ ছাত্ৰীসকল নামটো মনত ৰাখিবা অসমৰ প্ৰথম কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সদস্য সুৰেন্দ্ৰনাথ বুঢ়াগোহাঁই আছিল ত্ৰিছ নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম চলচ্চিত্ৰ পৰিচালক কোন আছিল জ্যোতিপ্ৰসাদ আগৰৱালা ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা একত্ৰিছ নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম মহিলা গ্ৰেজুৱেট কোন আছিল সুধলতা সুধালতা দাস অসমৰ প্ৰথম মহিলা গ্ৰেজুৱেট সুধালতা দাস পুৰুষ গ্ৰেজুৱেট কোন আছিল আনন্দৰাম বৰুৱা মনত থাকিবনে ছাত্ৰ ছাত্ৰীসকল বত্ৰিছ নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম ভাৰতৰ অসমৰ পৰা ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল ফখৰুদ্দিন আলী আহমেদ যিজনৰ নামতেই আমাৰ বৰপেটা মেডিকেল কলেজখন নামকৰণ কৰা হৈছে গতিকে তেখেতৰ নাম আছিল ফখৰুদ্দিন আলী আহমেদ মই ইয়াত ক লিখিছোঁ ইয়াত খ হ'ব লাগিছিল ফখৰুদ্দিন হ'ব লাগিছিল খাত্ৰ ছাত্ৰীসকল অসমৰ প্ৰথম মহিলা আই এ এছ কোন অসমৰ প্ৰথম মহিলা আই এ এছ হ'ল কোন পাৰুল দাস আৰু পুৰুষ মহিলা পুৰুষ আই এ এছ কোন আছিল প্ৰথম পুৰুষ আই এ এছ আছিল আনন্দৰাম বৰুৱা ছাত্ৰ ছাত্ৰীসকল চৌত্ৰিছ নম্বৰ প্ৰশ্ন গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য কোন আছিল কৃষ্ণকান্ত সন্দিকৈ তেখেত কোন আছিল আমাৰ তেখেতৰ প্ৰশ্ন এটা আমি পাইছিলো যে চোৱা আমাৰ তেখেতৰ নামত এটা প্ৰশ্ন পাইছিলোঁ যে প্ৰাশ্যৰ প্ৰাশ্য পণ্ডিত হয়নে অসমৰ প্ৰাশ্য পণ্ডিত কোন আছিল কৃষ্ণকান্ত সন্দিকৈ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য কোন আছিল কৃষ্ণকান্ত সন্দিকৈ ছাত্ৰ ছাত্ৰীসকল থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যন আজিৰ শেষ প্ৰশ্ন অসমৰ অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভানেত্ৰী কোন আছিল নলিনী কান নলিনীবালা দেৱী ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল আজিৰ পঁয়ত্ৰিছটা প্ৰশ্ন আশা কৰোঁ তোমালোকে এই প পঁয়ত্ৰিছটা প্ৰশ্ন ভালদৰে মনত ৰাখিব পাৰিবা আৰু এইদৰে মই তোমালোকলৈ সপ্তাহত দুদিনকৈ সাধাৰণ জ্ঞানৰ প্ৰশ্নসমূহ দি যাম তোমালোকে তোমালোকৰ জ্ঞানৰ পৰিসৰ বৃদ্ধি কৰি যাবা সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ